উকা হৈ থাকিল আজি হেঁপাহৰ ৰঙালী বিহুটি ঢোল পেঁপা গগনাও বেৰৰ ছালত ওলমিয়ে ৰল নাচনী এবাৰ প্ৰাণ খুলি নচলম বুলি ভাবি থকা ধূলি আৰু সপোনবোৰ পূৰণ নহল তাঁতশালত চেনাইলৈ বুলি বাতি থোৱা গুটি ফুলৰ গামোচা চেলেংখনো তেনেকৈ থাকি ৰল নাচনীৰ খোপাত গুজি দিবলৈ বুলি ভাবি থকা কপৌ ফুলপাহো মৰহি গল গছতে গাঁৱত ঢেঁকীৰ কোব যে এতিয়া শুনিবলৈ নাই পিঠাপনা জা জলপানৰ সোৱাদো তেনেই নগণ্য খায় হুঁচৰি বিহুনাম জেং বিহু বিহুৱা দল বহাগৰ খেল ধেমালি সাংস্কৃতিক সন্ধ্যা আদিবোৰ যেন এতিয়া পুৰণি স্মৃতি অতীত ৰোমন্থন কৰি সকলোৱে পুৱাই এতিয়া দুখৰ নদী গছে বনে সলাইছে পাত কুলি কেতেকীও কিৰিলি পাৰিছে সকলো মনোমোহা হৈছে কিন্তু আমিবোৰ আবদ্ধ হৈছো ঘৰতে সময়বোৰ অতিবাহিত কৰিছো পৰিয়ালবৰ্গৰ সৈতে আমিবোৰ যেন এতিয়া এই পৰ্যায়ৰ ভুক্তভোগী য'ত সকলো মূল্যৱান সামগ্ৰী কাটি কৰি হৈ পৰিছে মানৱ জীৱন সকলোৰে বাবে শ্ৰেষ্ঠ উপহাৰ এতিয়া মহামাৰীৰ সময় সেইবাবে সকলো ঘৰতে থকাই ভাল সুস্থ সবল সক্ৰিয় হলেহে জীৱন থাকিব দেশ কাল যিয়ে নিষ্ঠা সহকাৰে প্ৰতিটো পল অনুপল আমাৰ বাবে কৰি আছে কৰণীয় কাম তেওঁলোকৰ লগত সহযোগিতা আগবঢ়াই তেওঁলোকলৈও বুলি হৃদয়ৰ পৰাই যাচিছো অজস্ৰ প্ৰণাম এয়া যুদ্ধৰ সময় নিজৰ সৈতে নিজকে লৈ স্থান কাল পাত্ৰভেদে একেই সমস্যাৰ সন্মুখীন হৈ আমি হাৰি নাযাওঁ কাৰণ আমাৰ মানৱতাৰ শক্তি অজেয় একতাৰ বান্ধোনেৰে বান্ধ খোৱা আমিবোৰ ইজনে সিজনৰ বাবে প্ৰতিটো ঋতু প্ৰতিটো সময়তে উকা হৈ থাকিল এইবাৰ সকলোবোৰ ক্লান্ত হৈ পৰিল পৃথিৱীখন আৰু উদাসীন হৈ মলিনতাৰে ভৰি পৰিল জনসাধাৰণ কিন্তু আমি যে বিহু বলিয়া ইয়াক এইবাৰ উদযাপন কৰিব নোৱাৰিলেও উপভোগ কৰিব নোৱাৰিলেও সদায় বিহু আমাৰ হৃদয়ত থাকিব কাৰণ বিহু আমাৰ মান বিহু আমাৰ প্ৰাণ বিহু আই অসমীৰ জাতীয় উৎসৱ